বাঘ হৈ বাঘ, বাঘ ওলাইছে গোলাঘাটৰ জামপাৰাত, বাঘ ওলাইছে। বাঘ চাবলৈ হৈচৈ লাগিল সকলোৰে মাজত। এজোপা বাঁহনীৰ মাজত বাঘ ওলোৱা খবৰটো পাই ভিৰ কৰিলেহি স্থানীয় ৰাইজে, আহিল আৰক্ষীও। বাঘৰ আতংকত যেন কঁপি উঠিল গোলাঘাটৰ জামপাৰ। এখন বাঁহনীৰ ওপৰত আছে বাঘটো। স্থানীয় ৰাইজ আৰু আৰক্ষীৰ প্ৰায় 3 ঘণ্টা জোৰা অভিযানত ওলাই নপৰিল বাঘটো। কিন্তু বাঘ নহয়, ক'লা ৰঙৰ দীঘল নেজৰ এটা জন্তু, নাম হেপা। বোলে বাঘ ওলাইছে, বাঘ ওলাইছে আৰু। তাৰপিছতে খুব চিঞৰ-বাখৰ কৰিলে, গছৰ ওপৰত আছিল, নামিলে, নামাৰ পিছত আকৌ মানে উঠিলে চিঞৰ-বাখৰ। কোনোবাই কৈছিলে বাঘ ওলাইছে, বাঘ ওলাইছে, একচুৱেলি বাঘ নহয়, এইটো হেপাহে। মুহূৰ্ততে বাঘৰ উৰা বাতৰি বিয়পি পৰা অঞ্চলটোত ভিৰ কৰিলেহি বাঘ চাবলৈ বহু লোকে। কেইগৰাকীমান প্ৰকৃতি প্ৰেমীয়েও কেমেৰালৈও উপস্থিত হৈছিল সেই বিশেষ স্থানত, কিন্তু সকলো বিমুখ হৈ গুচি গ'ল। মুঠৰ ওপৰত বাঘৰ ভুৱা খবৰ চৰ্চিত হৈ পৰিল গোলাঘাটত। পুৱাই তীব্ৰ আতংকৰ সৃষ্টি কৰিলে গোলাঘাটৰ জানপাৰত। ব্যুৰো ৰিপৰ্ট, টাইম 8।